গুড মৰ্নিং গাইজ। এতিয়া ৰাতিপুৱাৰ 4:30 বাজিছে। মই গৈ আছো জালুকবাৰীলৈকে। আপোনালোকে ভাবিছে চাগে ইমান ৰাতিপুৱা জালুকবাৰীত কি কাম আছে, তো ভিডিঅ'টো শেষলৈ চাই থাকক। মই জনাই আছো কিয় গৈ আছো এই ৰাতিপুৱাই। আমি এয়াৰপৰ্ট ৰাস্তা পাৰ হ'লোঁ, তো এতিয়া আমি জালুকবাৰী অভিমুখে গৈ আছো। তো বলক গাইজ। Hold me close till I get up. Time is তো গাইজ ফাইনেলি জালুকবাৰী পালোঁ। আপোনালোকে ভাবিছে কি ইমান ৰাতিপুৱা জালুকবাৰীত কি কাম আছে? আচলতে মানে মোৰ মাক চকুৰ পৰীক্ষা কৰিবৰ কাৰণে হস্পিটেলত যাব দিছে আজি। মানে চকুৰ অকণমান প্ৰব্লেম চলি আছে। কিন্তু কথাটো হ'ল আমি থাকোঁ মিৰ্জাৰ ফালে, তো মিৰ্জাৰ পৰা আহিলে মানে অকণমান দিগদাৰ হয়। ৰাতিপুৱা 7টা বজাৰ আগত যাই পাব দিছে। তাৰ কাৰণে মই জালুকবাৰীত মানে মাক আগবঢ়াই দিব আহিছিলোঁ। চ' জালুকবাৰী আগবঢ়াই দিলোঁ। এতিয়া মানে ঘৰলৈ যাবলৈ যাওঁ আৰু ঘৰত যাওঁ আৰু এতিয়া। তো ৰাতিপুৱা জালুকবাৰীখন বিৰাট ভাল লাগে, খালী হৈ থাকে, আহি ভাল লাগে। গাইজ এয়া দেখিব পাৰিছে আপোনালোকে আমাৰ শ্ৰদ্ধাৰ মৰমৰ ভূপেন হাজৰিকা ডাঙৰীয়াৰ সমাধি ক্ষেত্ৰ। তো কোনে কোনে আহি পোৱা নাই আজিলৈকে বা কোনে কোনে আহিছে কমেণ্ট বক্সত জনাই দিব, আৰু কেনেকুৱা লাগে আহি পেলাই কমেণ্ট বক্সত জনাই দিব। লংকেশ্বৰ মন্দিৰৰ নাম শুনিছেনে? যদি শুনিছে আমি আৰু পামেই আৰু লংকেশ্বৰ মন্দিৰ বেছি দূৰ নাই। আৰু যদি মানে কোনেও নাজানে মই যে জনাই দিওঁ যে লংকেশ্বৰ মন্দিৰ জালুকবাৰী নিচেই সমীপথত আছে, মিৰ্জাৰ ফালে যোৱা লাইনত আছে। মিৰ্জাৰ ফালে গ'লে জালুকবাৰী টু মিৰ্জা গ'লে লেফ্ট ছাইডে পৰে ৰাস্তাত। চ' আহিব আপোনালোকে, ভাল লাগে, চাই যাব এবাৰ। মই দেখাই দি আছোঁ ৰ'ব আপোনালোকক। এয়া লংকেশ্বৰ মন্দিৰ পালোঁ আমি। এইখনে লংকেশ্বৰ মন্দিৰৰ গেট হয়। বহুত ভাল লাগে এই এইখন ডেকাথলন বুলি কয় গাইজ। স্পৰ্টছৰ খিনি বস্তু ইয়াতে পোৱা যায় আৰু মানে ব্ৰেণ্ডেড হয় বস্তুখিনি। এইখন আছে ৰাণী বুলি কয়, ৰাণী চকত আছে। চ' আহিব পাৰে। আপোনালোকে দেখিব পাৰিছে মই এতিয়া অকলে আছোঁ, মোৰ গাড়ীত কোনো নাই। চ' কি ক'ম আৰু, অকলে গাড়ী চলাই বহুত বেছি বৰিং লাগে। why you always in the mood, fuck around like I'm brand new. I ain't tryna tell you what to do, but try to play. আমি এয়াৰপৰ্টৰ ৰাস্তাটো পালোঁ আৰু ৰাইট চাইডেৰে ক্ৰছ কৰি যাব লাগিব, ব্ৰিজখনৰ তলেৰে যাই চিধা যাব লাগিব। চাই থাকক গাইজ। Tryna tell you what to do, but try to play cool. Baby, I ain't playing by your rules. Everything look better with a view. I can never get attached. When I start to feel I am attached, somehow I was in a feeling bad. Baby, I am not your dad. It's not all you want from me. I just want your company. Girl, it's obvious, elephant in the room. We're part of it, don't act so confused. And you love starting it, now I'm in the mood. Now we arguing in my bedroom. We play games of love to avoid the depression. We've been here before and I won't be a victim. Why you always in the mood? Fuck around like I'm brand new. I ain't tryna tell you what to do, but try to play cool. Baby, I ain't playing by your rules. Everything look better with a view. Why you always in the mood? Fuck around like I'm brand new. I ain't tryna tell
only thing I need to know is if you wet enough. I'm talking slick back, kick back, gang sipping 40s. You keep playing another day with your shorty. Mismatch fix, that was wet before you know me. Got a lot of love for you. Everybody knows that I'm breaking down. Everybody knows I ain't faking now. Everybody knows my heart's vacant now. Yeah, she hates me now, I made mistakes but now I don't ever wanna be alone. I don't really ever feel at home. On my own, in the zone, that's the only way I know. Feeling low, about to blow back up. Here I never let. Finally guys, ঘৰ পালো। So ভিডিঅ'টো ইমানতে শেষ কৰিলো। বাই বাই।